এতিয়া জিলা উপায়ুক্তকে ধৰি বিশিষ্ট ব্যক্তিসকলে অমৰ শ্বহীদগৰাকীৰ প্ৰতিকৃতিসমূহৰ পুষ্পাঞ্জলি অৰ্পণ কৰিলে। আজি 77 সংখ্যক শহীদ কুশল কোঁৱৰ দেৱৰ মৃত্যুবাৰ্ষিকী আৰু এই পবিত্ৰ দিনত আমি সকলোৱে এগৰাকী মহান ব্যক্তিৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাওঁ আৰু সকলোৱে সংকল্প লওঁ, দেশৰ নামত প্ৰতিজ্ঞাবদ্ধ হওঁ যে আমি দেশৰ বৃহত্তৰ স্বাৰ্থত নিস্বাৰ্থভাৱে প্ৰতিগৰাকী নাগৰিকে কাম কৰিব লাগিব, আই মাতৃৰ স্বাৰ্থত দৃঢ়তাৰে আত্মনিয়োগ কৰিব লাগিব কৰ্মপথাৰত, আৰু ভাৰতবৰ্ষৰ বুকুত যিটো আমাৰ সমন্বয় শান্তি ভাতৃত্ববতীটো অব্যাহত ৰাখিব লাগিব। গতিকে আজি এই পবিত্ৰখনত মই বিশ্বাস ৰাখিছোঁ অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজে শহীদ কুশল কোঁৱৰ আদৰ্শৰে ঐক্যবদ্ধভাৱে দেশৰ বৃহত্তৰ স্বাৰ্থত কাম কৰি যাব আৰু আমি যিকোনো পৰিস্থিতিতে মিলাপ্ৰীতিৰে থাকিম, ভাতৃত্ববোধ অটুট ৰাখিম। সমন্বয় যাত্ৰাত আমি সকলোৱে অংশীদাৰ হওক। গতিকে মই উঠি অহা যুৱক যুৱতীসকলে নিশ্চিতভাৱে এই আদৰ্শৰে দেশৰ স্বাৰ্থত ভৱিষ্যতৰ দিনত কাম কৰি যাব আৰু আজি অসমৰ 3,30,00,000 লোকে ঐক্যবদ্ধ প্ৰচেষ্টাৰে অসমৰ বুকুত যি ভাতৃত্ববোধৰ শক্তিশালী ভেটি নিৰ্মাণ কৰিছে আৰু এই ভীতি টনকিয়াল কৰি ৰাখিবৰ বাবে আগন্তুক দিনত সকলোৱে মানৱীয় অনুভূতিৰে কাম কৰি যাব। আমি অসমখন আগুৱাই নিব লাগিব, শ্বহীদ কুশল কোঁৱৰ আদৰ্শৰে আমি দেশৰ প্ৰতি শ্ৰদ্ধাশীল হৈ কাম কৰি যাব লাগিব আৰু দেশৰ স্বাৰ্থত সৰ্বস্ব ত্যাগ কৰাৰ মানসিকতাও অটুট ৰাখিব লাগিব। সাংবাদিক বন্ধুসকল, বৰ্তমান বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰদান কৰা নীতি সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস, এই নীতিৰ দ্বাৰা উদ্বুদ্ধ হৈ আমিও সমন্বয় যাত্ৰাত অগ্ৰসৰ হৈছোঁ আৰু অসমৰ বুকুত উন্নয়নৰ ক্ষেত্ৰত দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰাৰ বাবে আমি প্ৰয়াস কৰি আছোঁ। আৰু মোৰ দৃঢ় বিশ্বাস এইখন চৰকাৰৰ প্ৰতি জনসাধাৰণে যিখিনি আন্তৰিকতা আৰু সহযোগিতা আগবঢ়াইছে তাৰ বাবে আমি জনসাধাৰণৰ ওচৰত সদায় কৃতজ্ঞ আৰু আমি সকলোৱে মিলাপ্ৰীতিৰে এইখন সমাজক অত্যন্ত শক্তিশালী ৰূপত গঢ় দিম, এই হ'ব আমাৰ প্ৰধান লক্ষ্য। গতিকে শ্বহীদ কুশল কোঁৱৰ আত্মাই চিৰশান্তি লাভ কৰক, তেখেতৰ আদৰ্শৰে বৃহত্তৰ অসমীয়া জাতিয়ে দৃঢ়তাৰে উন্নয়নৰ যাত্ৰাত আগবাঢ়ি যাওক, ভাৰতবৰ্ষৰ বুকুত সমন্বয়ে এটা শক্তিশালী বাতাৱৰণ সৃষ্টি কৰক, এই আমাৰ সকলোৰে কাম্য।